Hello everyone, welcome to our YouTube channel Udiotic. গতিকে আমি কি ডিসকাশন কৰি আছিলো যে আমি পাৰ্টস অফ স্পীচৰ যিখিনি টাইপছখিনি আমি ডিসকাশন কৰি আছিলো গতিকে আমি লাষ্ট দুটা ভিডিও দিছো ইতিমধ্যে ইয়াৰ ওপৰত গতিকে সেই দুটা ভিডিওত আমাৰ ইতিমধ্যে এই চাৰিটা ভাগ আমি ডিসকাশন কৰিলো এক্সাম্পলৰ হৈতে গতিকে এতিয়া আমি ডিসকাশন কৰিম নেক্সট 5 নম্বৰ ভাগটো তো 5 নম্বৰ ভাগটো আমাৰ কি আছে যে adverb গতিকে এটা adverb to কি আমি হেতু মানে আমি আলোচনা কৰিম so an adverb modifies or describes a verb an adjective or another adverb তো adverb মানে হৈছে আমাৰ অসমীয়াত যদি কওঁ আমাৰ এটো ক্ৰিয়া বিশেষণ মানে কি হয় যে an adverb modifies or describe যেনেকৈ আমাৰ adjective to কি আছিল যে adjective আমাৰ কি কৰে noun আৰু pronounৰ দোষ গুণ পৰিমাণ এইবিলাক আমাৰ বুজায় আৰু ঠিক হেনেদৰে adverb আমাৰ কি কৰে আমাৰ নামটোৰ পৰা আমি গম পাওঁ যে ক্ৰিয়া বিশেষণ adverb আমাৰ কি কৰে ক্ৰিয়া মানে verb আৰু adjectiveৰ বিষয়ে describe কৰে verb আৰু adjectiveক ব্যাখ্যা কৰাৰ কাৰণে বা তাৰ দোষ গুণ পৰিমাণ এইবিলাক বুজাবলৈ আমাৰ কি কৰা হয় আমাৰ adverb to ব্যৱহাৰ কৰে যিবিলাক শব্দ ব্যৱহাৰ কৰে সেইবিলাকক আমাৰ কি কয় adverb বুলি কয় যেনে ইয়াত আমাৰ এক্সাম্পল আছে gently extremely carefully well এইবিলাক তো আমাৰ এটা বাক্যত কেনেকৈ ব্যৱহাৰ কৰে মই যদি এটা উদাহৰণ দিও যে আমি যদি এটা উদাহৰণ দিও যে he is walking carefully তো এটো কি হৈছে আমাৰ ইয়াত আমি যদি চাব যাও প্ৰথমৰ পৰা যে আমাৰ is to হৈছে ইয়াত verb আমি এটো জানো কাৰণ আমি ভাৰ্বৰ বিষয়ে পঢ়ি আহিলো তাৰপিছত walking to এটা আমাৰ verb হা গতিকে এই he to আছে আমাৰ কি pronoun এটো আমি ইয়াত গম পাব লাগিব যেহেতু আমি হেখিনি বস্তু এই কৰিলো এটা বাক্যত আমাৰ কি পদ থাকে পদ কেটা বেলেগ পদ থাকে গতিকে আমি হেতু বিচাৰি উলিয়াব পাৰিব লাগিব তো নেক্সট এই carefully যেটো আছে এই carefully to হ'ব আমাৰ কি যে carefully to হল আমাৰ ইয়াত adverb মানে এই যেটো walking carefully to কি বুজাইছে যে হেই লৰাজনে বহুত সাৱধানেৰে খোজকাঢ়ি আছে carefully মানে কি carefully মানে হৈছে সাৱধানেৰে গতিকে ইয়াত বুজাইছে যে লৰাজনে সাৱধানে খোজকাঢ়ি আছে গতিকে ইয়াত আমাৰ কোনটো বস্তুৰ বিষয়ে ব্যাখ্যা কৰিছে কি কৰিছে খোজকাঢ়ি আছে তো সাৱধানে খোজকাঢ়ি আছে তো সেই খোজকাঢ়াটো হৈছে আমাৰ এটা ভাৰ্ব এটো হৈছে এটা ক্ৰিয়া গতিকে ক্ৰিয়াটোৰ বিষয়ে এই carefully শব্দটোৱে আমাৰ কি কৰিছে ডেসক্ৰাইব কৰিছে ব্যাখ্যা কৰিছে সেই খোজকাঢ়াটো তাৰ এটা বিশেষ মানে তাৰ বিষয়ে বুজাইছে খোজটো কেনেকৈ কাঢ়িছে কি কৰিছে সেই বিষয়ে অলপমান তাত ব্যাখ্যা এই শব্দটোৱে আমাক কি কৰে অলপমান খোজকাঢ়াটোৰ ওপৰত আমাক অলপমান ব্যাখ্যা কৰে তো সেই কাৰণে আমাৰ এই ক্ৰিয়াৰ বিষয়ে যেটো ব্যাখ্যা কৰিলে এই শব্দটো হৈছে আমাৰ কি adverb গতিকে এই carefully শব্দটো হৈছে adverb এনেকুৱা আৰু বেলেগ বিভিন্ন শব্দ থাকে যিবোৰ আমাৰ বাক্যত ব্যৱহাৰ হয় মই এটা এক্সাম্পল দিছো আৰু ইয়াত এনেকুৱা শব্দ extremely carefully এনেকুৱা শব্দ আছে তো এনেকুৱা নিশ্চয়কৈ তোমালোকে যেতিয়া কিছুমান বাক্য পঢ়িবা গম পাবা যে এইবিলাক শব্দ দেখিলে যে এইটো adverb এইবিলাক নিশ্চয়কৈ গম পাবা গতিকে নেক্সট আছে আমাৰ কি এটো হল adverb তাৰ বিষয়ে কিবা যদি সুধিব লগা থাকে কি কমেন্ট যোগে সুধিলে হল নেক্সট আছে প্ৰিপজিশন মানে হৈছে আমাৰ কি অব্যয় পদ প্ৰিপজিশনৰ অসমীয়াটো হৈছে আমাৰ কি অব্যয় গতিকে অব্যয় পদ ইয়াত অকমান মোৰ লিখতে বেয়া হৈছে আখৰটো তো আমাৰ অব্যয় পদ প্ৰিপজিশনটো কি প্ৰিপজিশনটো আমাক অলপমান লোৱাৰ ক্লাছত সৰু লৰা ছোৱালীখিনি কিছু পৰিমাণে লাগিব 6-5 মানত অলপ আৰম্ভ হয় কিন্তু বাকি বেছি ভালকে হায়াৰ ক্লাছতো এটো লাগে আমাৰ 9-10 তো তাৰ কাৰণে অকমান বেছি হ'ব হেতু এতিয়া জাস্ট মই বেসিক খিনি কৈ দিম গতিকে এইটো অব্যয় পদটো হৈছে কি a preposition is a word placed before a noun or pronoun to form a phrase modifying another word in the sentence তো preposition টো আমাৰ কি হয় যে এটা বাক্যত আমাৰ ই এটা সৰু শব্দ এটা ব্যৱহাৰ যেনেকৈ আমি উদাহৰণ দিয়া দেখিছো এটা সৰু এটা শব্দ by with about until এইবিলাক তো এইবিলাক আমাৰ কি হয় যে
বাক্যৰ নাউন বা প্ৰনাউনৰ আগত বহে ই। তো কি কৰে, সেই বহি পেলাই সেই এটা বাক্যটোৰ অৰ্থ এটা বুজায় মানে বা অৰ্থটোক অলপমান মডিফাই কৰে বা বাক্যটোৰ যিটো অৰ্থটো সম্পূৰ্ণ কৰে। আমাৰ কেতিয়াবা কি হয়, এটা বাক্যত যদি আমি প্ৰিপজিশ্যনটো ৰখি যায় বা আমাৰ প্ৰিপজিশ্যনটো ভুল হয়, তেতিয়া সেই বাক্যটোৱে আমাক যি বুজাব বিচাৰিছে সম্পূৰ্ণ মানে তাৰ আমাৰ কি হয়, অৰ্থটো প্ৰকাশ নহয়। যে দ্য বুক is on the table, the book is on the table। তো ইয়াত আমাৰ কি হৈছে প্ৰিপজিশ্যন কোনটো, ইয়াত হৈছে আমাৰ প্ৰিপজিশ্যন কোনটো, যে অনটো ইয়াত আমাৰ প্ৰিপজিশ্যন। গতিকে আমাৰ কি হৈছে যে ইয়াত আমাৰ অনটো হৈছে প্ৰিপজিশ্যন। গতিকে আমাৰ দ্য বুক ইজ অন দ্য টেবলে কি বুজাইছে, যে কিতাপখন টেবুলত আছে। এই যিটো আমাৰ কিতাপখন টেবুল আমি যদি অনটো নিদিওঁ, কিতাপখন টেবুল এটা মানে তাৰ অৰ্থটো সম্পূৰ্ণ নহয়। তো সেই কিতাপখন টেবুলত থকাটো, সেই টেবুলত থকাটো যিটো অৰ্থটো প্ৰকাশ হৈছে, সেই অৰ্থটো সম্পূৰ্ণ কৰাৰ কাৰণে বা সেইটো অৰ্থটো বুজোৱাৰ কাৰণে আমাৰ কি হৈছে, যে ইয়াত এই অনটো ব্যৱহাৰ হৈছে। আৰু সেই যদি অনটো আমি ব্যৱহাৰ নকৰোঁ, তেতিয়া আমাৰ কি হ'ব, যে ইয়াৰ সম্পূৰ্ণ অৰ্থটো প্ৰকাশ নহ'ব। এই টেবুলত বুলি যিটো কৈছোঁ, তটোৱে আমাৰ এই অনটোৱে সেইটো বুজাইছে। গতিকে এই অনটো হৈছে আমাৰ কি প্ৰিপজিশ্যন। এনেকুৱা আমাৰ বিভিন্ন বেলেগ বেলেগ প্ৰিপজিশ্যন আছে। অৰ্থভেদে বাক্যভেদে আমাৰ বেলেগ বেলেগ প্ৰিপজিশ্যন বেলেগ বেলেগ ঠাইত আমাৰ ব্যৱহাৰ হ'ব। গতিকে প্ৰিপজিশ্যনটো আমাৰ এক্সামত কেনেদৰে আহে, যে তাত আমাৰ কিছুমান গেপ দিয়ে, সেই গেপবিলাক ফিল কৰিব দিয়ে। তাৰমানে কোনটো এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন, মানে কোনটো শুদ্ধ প্ৰিপজিশ্যন তাত হ'ব। তো সেইকাৰণে আমি কোনটো প্ৰিপজিশ্যন ক'ত বহে সেই বিষয়ে আমি বেছি বহলভাৱে জানিব লাগিব। ইয়াত মই জাষ্ট ডেফিনিশ্যনটো কৈছোঁ, বেছিকখিনি। প্ৰিপজিশ্যনৰ বিভিন্ন নিয়ম আছে, কোনটো প্ৰিপজিশ্যন ক'ত বহিব, ক'ৰ আগত কি প্ৰিপজিশ্যন বহে, এইখিনি আছে। হায়াৰ ক্লাছত আৰু কিছুমান নিয়ম আছে, এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন কিছুমান আছে, যিবিলাক মনত ৰাখিব লাগিব। তো এনেকুৱা মই পিছত ভিডিঅ'খিনি দি দিম। এইখিনি জাষ্ট মই ব্যাখ্যা ডেফিনিশ্যনখিনি অকণমান কৈ দিছোঁ। গতিকে এনেকুৱা আৰু ইন, অন, এট, এইবিলাক এনেকুৱা বিভিন্ন ধৰণৰ প্ৰিপজিশ্যন আছে। তোমালোকে বাক্যবিলাক চাই তাত পদবিলাক বিচাৰি উলিয়াই, বিভিন্ন ধৰণৰ পদবিলাক নিজে নিজে কোৱা, যে কোনটো প্ৰিপজিশ্যন, কোনটো ভাৰ্ব, কোনটো এডভাৰ্ব, সেইবিলাক নিজে নিজে প্ৰথমতে বিচাৰি উলিয়াব চেষ্টা কৰা। এইখিনি বিশেষকৈ মই সৰুখিনিৰ কাৰণে কৈছোঁ, 4, 5, 6 এনেকুৱাখিনিৰ কাৰণে, যাৰ এইখিনি বস্তু ক্লিয়াৰ নাই। তো নেক্সট আমাৰ কনজাংশ্যনটো ইমান মানে ইউজ হয়, কিন্তু পৰীক্ষাত এনেকুৱা আহা কিবা নাথাকে, কিন্তু জানিব লাগে বস্তুটো। এই কনজাংশ্যন জইনছ ৱৰ্ডছ, ফ্ৰেজেছ অৰ ক্লজেছ। এইটো মানে কি, যে আমাৰ দুটা বাক্য বা যিকোনো বাক্য বা শব্দ বা বাক্যাংশ কিছুমান লগ লগাৰ কাৰণে আমাৰ কি হয়, এই কনজাংশ্যনবিলাক ইউজ কৰে। মানে আমাৰ এইটো হৈছে সংযোজক অব্যয়, কানেক্ট কৰে দুটা বস্তু, ই মাজত এটা মানে কানেকশ্যন কৰি দিয়ে। আমাৰ এই বস্তুটো কানেক্ট কৰি পেলাই বাক্যটো এটা অৰ্থ প্ৰকাশ কৰে, সি সংযোগ কৰে। সেইকাৰণে ইয়াত কি কৰা হয়, সংযোজক অব্যয় বুলি কোৱা হয়, সংযোজক অব্যয়। গতিকে এনেকুৱা এই এনটো আমি বিভিন্ন ধৰণৰ বাক্যত ব্যৱহাৰ কৰোঁ। আমি কথা ক'লেও আমি অসমীয়াত কি আৰু ব্যৱহাৰ কৰোঁ। গতিকে সেই আৰুটো কি কৰে, যে মই আৰু তুমি কি ফুৰিবলৈ গৈছোঁ, তো সেই আৰুটোৱে দুটা বস্তু লগ কৰি দিয়ে। গতিকে ঠিক ইয়াতো সেনেকৈ আমি ক'ব পাৰোঁ, যে ৰীমা এণ্ড মনীষা is playing in the garden, তো সিহঁতে কি কৰি আছে, বাগিচাত কিবা খেলি আছে। তো এই যিটো মই এই দুটা ৰীমা আৰু মনীষাৰ মাজত যিটো দুটাক লগ কৰি দিলোঁ এনটো ইউজ কৰি, সেই এনটো হৈছে আমাৰ কনজাংশ্যন। তো বাট, অৰ, while, বিকজ, এইবিলাক বাক্যবিলাক চালে নিশ্চয়কৈ এইকেইটা শব্দ দেখা পাইছা, কিন্তু গম পোৱা নাই যে কোনটো পদ কি হয়। তো এতিয়াৰ পৰা তোমালোকে দেখিলে গম পাবা যে এইটো কনজাংশ্যন হয়, তো এইটো এই হয়। ইয়াৰ বেছি মানে বহলভাৱে ইয়াৰ ইউজটো পিছত লাগিব, সৰু লোৱাৰ ক্লাছত এইখিনি ইমান এতিয়া নালাগে, কিন্তু এই শব্দকেইটা ব্যৱহাৰটো হ'বই, তোমালোকৰ বাক্যত নিশ্চয়কৈ দেখিছা।
তো এণ্ড বাট এইখিনি বা অৰ এইটো বেছিকৈ সৰুখিনি দেখা পাব, বাকী ডাঙৰ গোটেইখিনিয়ে আমাৰ লাগে। তো এইখিনিৰ ইউজ আছে, ইয়াৰ কিছুমান নিয়ম আছে, সেইবিলাক পিছত বেলেগ ভিডিঅ'ৰ দ্বাৰা দিম। জাষ্ট মই এতিয়া ডেফিনেশ্যনখিনি কৈছোঁ। নেক্সট আছে আমাৰ লাষ্টটো হৈছে ইণ্টাৰজেকশ্যন। এণ্ড ইণ্টাৰজেকশ্যন ইজ এ ৱৰ্ড ইউজ টু এক্সপ্ৰেছ ইম'শ্যন। ইণ্টাৰজেকশ্যনটো হৈছে আমাৰ ভাৱসূচক অব্যয় নে কি এনেকুৱা এটা আছিল, মোৰ অসমীয়াটো অলপ ভুল হ'ব পাৰে, তো মই একজাক্টলি পাহৰিলোঁ। গতিকে ইণ্টাৰজেকশ্যনটোৱে আমাৰ এটা কি কৰে, ভাৱ প্ৰকাশ কৰে। যেনে ইণ্টাৰজেকশ্যন ইজ এ ৱৰ্ড ইউজ টু এক্সপ্ৰেছ ইম'শ্যন। গতিকে ইণ্টাৰজেকশ্যনে আমাৰ কি কৰে যে ইম'শ্যন, আমাৰ কিছুমান ভাল লগা, বেয়া লগা, দুখ সুখ এইবিলাক আমাৰ প্ৰকাশ কৰিবলৈ এই ৱৰ্ডবিলাক ব্যৱহাৰ কৰে, আৰু এই ৱৰ্ডবিলাকক আমাৰ কি কয়, ইণ্টাৰজেকশ্যন বুলি কয়। অহ, ৱাও, উপছ, ৱাও, এইটো আমি যেনেকৈ কওঁ, ৱাও ডেটছ এ বিউটিফুল ফ্লাৱাৰ, ডেট ইজ এ বিউটিফুল ফ্লাৱাৰ। গতিকে এইটো আমাৰ কি যে ৱাওটোৱে আমাৰ কি কৰিছে, সেই যিটো ভাল লগা এটা ধুনীয়া সেই বস্তুটো ৱাওৰ দ্বাৰা আমি বেছিকৈ প্ৰকাশ কৰিছোঁ, মানে আমাৰ মনৰ ভাৱটো প্ৰকাশ কৰিছোঁ। তাৰপিছত আমাৰ এইবিলাক উপছ মানে সুখ দুখত ব্যৱহাৰ কৰা বেলেগ বেলেগ শব্দ আছে। এইটো হায়াৰ ক্লাছত ইয়াৰ কিছুমান ব্যৱহাৰ মানে আমাৰ বেছিকৈ দেখা যায়, ইয়াৰ কিছুমান এক্সামত কিছুমান বস্তু আহে, গতিকে জানি থোৱা ভাল এইখিনি, পাছত ইয়াৰ বেলেগ বেলেগ নিয়ম চিয়মখিনি দিম। গতিকে এইখিনিয়ে হৈছে আমাৰ এই 8টা আমাৰ শেষ হ'ল পাৰ্টছ অফ স্পীচ। তো আমি এতিয়া যদি এটা আমাক বাক্য দিয়া যায় যে আমি এতিয়া কেইটামান এক্সাম্পল কৰোঁ, যে যদি এটা বাক্য মই দিওঁ যে the girl she is playing in the playground. She is playing in the playground. Wait, মই অলপমান আখৰটো ভালকৈ লিখিছোঁ। She is playing in the playground with her friends very happily বা happily আমি দিব পাৰোঁ। তো এই বাক্যটো মই এটা দীঘলকৈ বাক্য লিখিছোঁ ইয়াত। এই বাক্যটোত কি হৈছে যে ইয়াত আমাৰ বহুত পদ আছে। পদ মানে হৈছে কি যে কিছু শব্দ, এই পদ বেলেগ বেলেগ পদ আছে ইয়াত। আমি যদি চাওঁ যে ইয়াত আমাৰ কিমান পদ আছে, চি এটা আছে, ইজ, প্লেইং, অন, তাৰপিছত প্লেগ্ৰাউণ্ড, উইথ ফ্ৰেণ্ডছ, ভেৰি হেপিলি। তো ইয়াত যদি আমি কওঁ যে ইয়াত কোনটো শব্দ কি, ইয়াত যদি আমি বিচাৰি উলিয়াব লাগে, এতিয়া আমি যিহেতু 8টা টাইপ শিকিলোঁ, গতিকে কোনটো পদ বুজাইছে। আমি যদি চাওঁ চিটোৱে কি বুজাইছে, চিটোৱে আমাৰ বুজাইছে প্ৰনাউন। এই প্লেইংটোৱে কি বুজাইছে, প্লেইংটোৱে বুজাইছে আমাৰ কি ভাৰ্ব, এইটো এটা ভাৰ্ব। প্লেগ্ৰাউণ্ডটো হৈছে আমাৰ এটা নাউন। এইটো কিয় নাউন হৈছে নিশ্চয়কৈ গম পাইছা, যদি পোৱা নাই ডেফিনেশ্যনটো চাই ল'লে হ'ল, আগৰ ভিডিঅ'ত আছে, যে এটা বস্তুৰ নাম বুজাইছে, সেই ঠাইখিনিৰ নাম, গতিকে সেইটো আমাৰ এটা নাউন। ফ্ৰেণ্ডছটো কি বুজাইছে, এইটো নাম, বন্ধু বান্ধৱীসকল, এইটো এটা বস্তু এটাক বুজাইছে, এইটো এটা নাউন। ভেৰি হেপিলি, এই বস্তুটো কি বুজাব এতিয়া, যে খেলি আছে কেনেকৈ বহুত সুখেৰে, তো এই বস্তুটো হৈছে আমাৰ এটা এডভাৰ্ব। এইটোৱে আমাক কি কৈছে, ক্ৰিয়াৰ আমাৰ ইয়াত কি কৰিছে, ক্ৰিয়াৰ বিষয়ে ইয়াত ব্যাখ্যা কৰিছে, ক্ৰিয়াৰ বিষয়ে কৈছে, ভাল বেয়া, তো এইটো হ'ব আমাৰ এডভাৰ্ব। তো এনেকুৱা বেলেগ বেলেগ
কিছুমান বাক্য লৈ নিজে চেষ্টা কৰি চালে হ'ল কোনটোৰ কি বুজাইছে সেইটো নিজে নিজে চেষ্টা কৰি চালে হ'ল চেষ্টা কৰি কিবা যদি বুজি নোপোৱা থাকে কমেণ্ট যোগে জনালে হ'ল ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু বেলেগ ভিডিঅ' চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে নিজৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰক ধন্যবাদ